এটা হয়েছে গণেশ মন্দিরের রোবা, গণেশ মন্দিরের পরা 100 মিটার ব্যাসার্ধ, চারিওফালে স্পিড ব্রেকার ব্যবস্থা করব লাগে। রাতিপুৱা খবৰ লোৱাৰ লগে লগে আমাৰ চাৰ্কল অফিচাৰ দুয়ো আহিছে, DDC ADC আটাইখিনিয়ে আহিছে আৰু তেওঁলোকে ডিমাণ্ড এখন দিছিলে। ডিমাণ্ডৰ লিষ্টখন ইতিমধ্যে মানি লোৱাই হৈছে আৰু মই জনামতে 2-3 বাৰ ৰাস্তাটো ক্লিয়াৰ কৰিও দিছিলে। কৰি দিয়াৰ পিছত আকৌ কিবা এটা নতুন কথাত ৰাস্তাটো ব্লক কৰি দিছিলে। তাৰপিছত এতিয়া যিখিনি তেওঁলোকৰ কথা আছে, গোটেইখিনি কথা যিখিনি যুক্তিসংগত আছে কথাখিনি, সেইখিনি অলৰেডি মই ক'লোঁ, আপোনালোকে শুনিলেও সেই বস্তুখিনি আমি কৰি আছোঁ। আৰু তেওঁলোকে কৈছে যে আগলৈ হ'লে কি কৰিব, তাৰ কাৰণে আমাৰ অলৰেডি ফেচবুক, টুইটাৰ, মোৰ হোৱাটছএপ আছে। আপোনালোকে দিনত মই 200-300 মেছেজে পাওঁ, এনেকুৱা ধৰণৰ যিকোনো ইছ্যু থাকিলে আমাক ফ্লেগ কৰিব, আমি ইমিডিয়েটলি একশ্যন ল'ম। আৰু এটা কথা, এইটো আগতেও ছ'চিয়েল মিডিয়াত আমি দি থৈ দিছোঁ যে কোনোবা এখন গাড়ী যদি কিবা বদমাছি কৰিছে, যে ডাম্পাৰ হওক, ট্ৰাক হওক, বাছ হওক, এটাই কাম কৰিব লাগে যে ফটোটো তুলি ক'ব লাগে যে এই গাড়ীখনে এইটো কাম কৰিছে। এইটোতো আমাৰ ষ্টুডেণ্ট বা আমাৰ কাৰো, ময়ো ব্যক্তিগতভাৱে মোৰ সেই ক্ষমতাটো নাথাকিব যে গাড়ী এখন খেদি খেদি যোৱা, কিন্তু য'ত এনেকুৱা ট্ৰেফিক ভায়লেশ্যন দেখা গৈছে আমি সেই কথাটো কেইবাবাৰো আমাৰ কৈছোঁ, ছ'চিয়েল মিডিয়াতে হওক, প্ৰেছৰ যেতিয়া আপোনালোকৰ লগত মিটিং হয়, ফটোখন তুলিব, তুলি আমাক জনাব যে এই ধৰণৰ ভায়লেশ্যন কৰিছে আৰু বিহিত ব্যৱস্থাখিনি কৰাটো আমাৰ দায়িত্ব। য'ত যেতিয়া এনেকৈ দেখে, এতিয়া আজিও মোক কোনোবাই দিলে, আজি কোনে বা দিলে, মিডিয়াৰে এজনে দিলে, তো লগে লগে মই দ্বিতীয়ক দিছোঁ। তো যেতিয়া আপোনালোকে এনেকুৱা ভায়লেশ্যন দেখে, ইউ ইমিডিয়েটলি গিভ ইট, কাৰণ ভায়লেশ্যনটো হ'লে একশ্যন ল'লেহে বস্তুটো বন্ধ হ'ব ন। তো এনেকুৱা জেনেৰিক আপোনালোকে নিদিব যে এনেকৈ হৈ আছে। য'ত যেতিয়া দেখে যে এইটো দিনৰ অমুক সময়টোতো আহি যাব ন, দিব, উইল ইমিডিয়েটলি টেক একশ্যন। বস্তুটো এনেকৈ আপোনালোকৰ পৰা যেতিয়া ইনষ্ট্ৰাকশ্যনবোৰ বা আপোনালোকৰ পৰা যেতিয়া ইনফৰ্মেশ্যনখিনি আহে, তেতিয়া একশ্যন লোৱা হ'বতো। তো এনেকুৱা যেতিয়াই খবৰ আহে, এতিয়া তালুকদাৰে যোৱাকালি কিবাকিবি মোক দেখাইছে, তাৰে আগতেতো আপুনি কোৱা নাই মূল্য বৃদ্ধিৰ কথা, হয়নে নহয়? যোৱাৰ লগে লগে এটা টীম আমি গঠন কৰি দিছোঁ, কিন্তু ইনফৰ্মেশ্যনটো দিব লাগিব আৰু এটিটিউডটো হ'ব লাগিব যে প্ৰব্লেমটো ছল্ভ কৰাৰ, হয়নে নহয়, বস্তুটো চলিউশ্যন কৰাৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।